নমস্কাৰ, মই বুলজিৎ বুঢ়াগোহাঁই। যোৱা 15 বছৰ ধৰি কেৰিয়াৰ সম্পৰ্কীয় বিষয়ে আলোচনা কৰি আছো বিভিন্ন মাধ্যমত, তথা শনিবাৰে ফোন যোগেদি ছাত্ৰ ছাত্ৰীসকলকো কেৰিয়াৰ সম্পৰ্কীয় বিভিন্ন প্ৰশ্ন উত্তৰ দি আছো। বৰ্তমান গেট ৱে ইনষ্টিটিউট অফ হোটেল মেনেজমেণ্টত অধ্যক্ষ পদত আছো। অহা 27 ছেপ্টেম্বৰ তাৰিখে সমিধানে আয়োজন কৰা কেৰিয়াৰ কাউন্সেলিং কালিনাৰী আৰ্টছৰ ওপৰত এখন কৰ্মশালা অনুষ্ঠিত হ'ব। তাত বিভিন্নজনে ছাত্ৰ ছাত্ৰীসকলৰ বিভিন্ন প্ৰশ্ন উত্তৰ দিব, আৰু সকলো প্ৰশ্ন উত্তৰ এই বিশেষজ্ঞসকলক দিয়াৰ লগতে ময়ো তাত উপস্থিত থাকিম। আশা কৰিছো ছাত্ৰ ছাত্ৰীসকলে কালিনাৰী আৰ্টছৰ ওপৰত বিভিন্ন প্ৰশ্ন উত্তৰ পাবলৈ সক্ষম হ'ব। ধন্যবাদ।